ৱেলকাম টু এম্বিশ্যন কোচিং ক্লাছেছ। আজি ভিডিঅ'টোত লৈ আহিছোঁ আপোনালোকৰ কাৰণে জব নটিফিকেশ্যন, আৰু এই নটিফিকেশ্যনটো আহিছে ধেমাজি ইঞ্জিনিয়াৰিং কলেজৰ ফালৰ পৰা। গ্ৰেড ফ'ৰৰ পোষ্ট হয়, 30টাকে পদ মুকলি হৈছে, আৰু এডুকেশ্যন কোৱালিফিকেশ্যন মাথো 8 পাছ হ'লে হ'ব, আৰু ইয়াৰ কাৰণে অনলাইন আবেদন লোৱা হৈছে। তো আহক ভিডিঅ'টো ফুল নটিফিকেশ্যন চাওঁ। তাৰ আগতে ভিডিঅ'টোক লাইক কৰিব আৰু আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিব আৰু লগত থকা বেল আইকনটো প্ৰেছ কৰিব। তো চাওক, ইয়াত গ্ৰেড ফ'ৰৰ পোষ্ট হয় আৰু পোষ্টৰ নামখিনি হ'ল বিয়াৰাৰ, পিয়ন, চকীদাৰ, ৱৰ্কশ্বপ, যোগালী, মালি, এক্সেট্ৰা। আৰু মিনিমাম কোৱালিফিকেশ্যন বিচাৰিছে ক্লাছ 8 পাছ হ'লে হ'ব। তাৰপাছত চেলাৰী স্কেলটো হ'ল 12,000-52,000, আৰু গ্ৰেড পেও ভালেই দিছে 3,900 টকা। আৰু পোষ্ট আছে আপোনাৰ 30টা, আনৰিজাৰ্ভৰ কাৰণে আছে 12টা, OBC 8টা, SC আছে 2টা, ST প্লেইন 3টা, ST হিলি 2টা, আৰু EWSৰ কাৰণে আছে 3টা। আৰু ইয়াৰ কাৰণে এপ্লাই অনলাইন কৰিব লাগিব, আৰু ইয়াৰ অনলাইন আবেদন 10 ফেব্ৰুৱাৰীৰ পৰা 3 মাৰ্চলৈকে হ'ব। তাৰপাছত আহিছোঁ বয়সৰ সময়সীমালৈ। যদি জেনেৰেল কাষ্টৰ হয় তো 18-38 বয়সলৈকে পাৰিব, OBC কাৰণে 41 বয়সলৈকে পাৰিব, SC আৰু ST হ'লে 43 বয়সলৈকে পাৰিব, আৰু PWD কেণ্ডিডেটে 48 বয়সলৈকে পাৰিব। ইয়াৰ ছিলেকশ্যন প্ৰচেছটো হ'ল এটা ৰিটেন টেষ্ট ৰখা হ'ব। তো ইয়াৰ ছিলেবাছ কি ধৰণৰ হ'ব মই নেক্সট ভিডিঅ'টোত লৈ আহিম। তো আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিব আৰু লগত থকা বেল আইকনখন প্ৰেছ কৰি থ'ব। ধন্যবাদ।